উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ সমূহ ছাত্ৰ-ছাত্ৰীকে শুভেচ্ছা জনাইছো। আজি আমি নেৰেশ্যন সম্পৰ্কে আলোচনা কৰিম। উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ যি নেৰেশ্যন, এই নেৰেশ্যন আৰু ক্লাছ 8ৰ পৰা তোমালোকে যিবিলাক নেৰেশ্যন পাই আহিছে, তাৰ মাজত কিছু পাৰ্থক্য আছে। আগৰ বেছিক কথাখিনি জানিব লাগিব আৰু নিশ্চয় তোমালোকে বেছিক কথাখিনি জানা আৰু যোৱা এটা ক্লাছত নেৰেশ্যন সম্পৰ্কে বেছিক কথাখিনি আলোচনা কৰা হৈছিল। যদি তোমালোকে সেই ক্লাছত নাছিলে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত তাৰ লিংক আছে, তোমালোকে সেই ক্লাছটো চাই ল'ব পাৰিবা। আজি এতিয়া আহোঁ মূল কথালৈ। মূল কথা হৈছে নেৰেশ্যন উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ চূড়ান্ত পৰীক্ষাত কেনেধৰণৰ নেৰেশ্যন আহে, সেই নেৰেশ্যনখিনি আমি আজি আলোচনা কৰিম। এই নেৰেশ্যনসমূহ আগত অহালৈকে অৰ্থাৎ এতিয়ালৈকে পাই অহা নেৰেশ্যনবিলাকতকে অলপ বেছি লেন্দি হয়, বেছি লং হয় আৰু সেইখিনি কেনেকৈ আমি টিপছেৰে সৈতে অতি সহজেই দীঘল দেখিলেই চেণ্টেন্সটো দীঘলীয়া দেখিলেই তোমালোকে ভয় খোৱাৰ কোনো প্ৰয়োজন নাই। সেইখিনিক আমি কেনেকৈ চুটিকৈ আৰু তাৰ কি টিপছেৰে সুন্দৰকৈ কৰিব পাৰোঁ সেই সম্পৰ্কে আজি আলোচনা কৰিম। ব'লা আমি সেই ক্লাছটো আৰম্ভ কৰোঁ। 2013 চনত আমাৰ নেৰেশ্যন যি দুটা আহিছিলে তাৰে প্ৰথমটো আমি লৈছোঁ। এই নেৰেশ্যনবিলাক যথেষ্ট দীঘলীয়া, তোমালোকে নিশ্চয় এই উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ যি পেটাৰ্ণ, যি লেভেলৰ নেৰেশ্যন সেইখিনি চাইছা। তাৰে এটা এইটো মোটামুটি সৰুৱেই হয়, ইয়াতকৈও দীঘলীয়া চেণ্টেন্স থাকে। গতিকে এইখিনিতো যথেষ্ট দীঘলীয়া যেন লাগিছে, হয়নে? ভয় খাইছা নেকি? ভয় খোৱাৰ কোনো প্ৰয়োজন নাই, কিয়নো আমি যেতিয়া নেৰেশ্যন কৰিম ইয়াক এটা টিপছ ব্যৱহাৰ কৰিম আৰু সেই টিপটো হৈছে why aren't you wearing chappals? সেইখিনি ঠিক আছে। I asked one boy, এইখিনিৰ পিছত চোৱা ইয়াত এটা ফুল ষ্টপ আছে। ফুল ষ্টপে কি বুজায়? ফুল ষ্টপে বুজায় যে চেণ্টেন্সটো শেষ, নহয় জানো? ফুল ষ্টপ যেতিয়া আছে আমি সেইটো তালৈকে শেষ বুলি ধৰি ল'লোঁ, ইয়ালৈকেহে ধৰিম, পিছৰখিনিৰ লগত আমাৰ কোনো কথা প্ৰথমেই নাই বুলি ধৰি লোৱা। প্ৰথমে আমি প্ৰথম ফুল ষ্টপলৈকে কৰিম, পিছৰখিনি বাদ দিয়া, মোহাই দিলোঁ, ঠিক আছে। পিছৰখিনি যদি নাই, এতিয়া চোৱাচোন কিমান সৰু হৈ গ'ল। এতিয়া ভয় লাগিছে? নিশ্চয় নাই লগা, কাৰণ এনেকুৱা চেণ্টেন্স আগত তোমালোকে পাই আহিছা। গতিকে ইয়াক আমি কেনেকৈ নেৰেশ্যন কৰিম সেইটোতো তোমালোকে জানাই, ইনডাইৰেক্ট কেনেকৈ কৰা হয়। ইয়াত আই আছে, আইটোতো আমি আই ৰাখিব লাগিব। ইয়াত এই কথাটো জানা নহয় যে ঊৰ্ধ্বকমাৰ ভিতৰত যিখিনি আছে, ঊৰ্ধ্বকমাৰ ভিতৰত থকাখিনি ৰিপৰ্টেড স্পীচ আৰু বাহিৰত থকাখিনি ৰিপৰ্টিং ক্লজ। গতিকে ইয়াত ৰিপৰ্টিং ক্লজটো যদিও পিছত থাকে সেইটোক আমি আগলৈ লৈ আহিব লাগে, সেইটোতো জানা, ঠিক আছে। তেতিয়া আমি এইটো এনেকৈ কৰিম, আইটো লৈ আহিলোঁ, আই ক'লৈ আহিল, আই আহি গ'ল, আস্ক আহি গ'ল, প্ৰেজেণ্ট ফৰ্মত থকাৰ কাৰণে এইটো আস্কেই হ'ব। ওৱান বয় সেইখিনি ঠিকেই থাকিল, ঠিক আছে। তাৰপিছত ইয়াত হোৱাই আহি গ'ল। আমি আগত শিকিছিলোঁ যে ইণ্টাৰগেটিভ চেণ্টেন্সত যদি WH কুৱেশ্যন ৱৰ্ড থাকে তেতিয়াহ'লে তাত ইফ বা ৱেডাৰ নবহি সেই WH কুৱেশ্যন ৱৰ্ডটোৱে বহি যায়। গতিকে হোৱাই সেইটো আহিল। তাৰপিছত চোৱা ইয়াত ইউ আছিলনে? ইউটো কেনেকৈ শেষ হৈ গ'ল? আমি আগৰ নিয়মত পাইছিলোঁ যে যদি ৰিপৰ্টেড স্পীচৰ ছাবজেক্টটো ইউ জাতীয় থাকে তেতিয়াহ'লে কিন্তু কি ৰিপৰ্টিং ক্লজৰ ক'লৈ যায়? অবজেক্টলৈ যায়। গতিকে অবজেক্ট আছে বয় মানে সি হ'ব। why he isn't wearing chappals? এইখিনি বুজাত অসুবিধা হোৱা নাই? নিশ্চয় এইখিনি বুজাত চাগে অসুবিধা তোমালোকৰ হোৱা নাই, নহয় জানো? যদি এইখিনি বুজাত অসুবিধা হোৱা নাই তেতিয়াহ'লে আমি কি কৰোঁ? এইবাৰ আমি এই আগৰ যিখিনি আছিলে এই আগৰ চেণ্টেন্সটো যে আছিলে সম্পূৰ্ণ কৰি লওঁ, ঠিক আছে। এতিয়া এই সম্পূৰ্ণ চেণ্টেন্সটো কৰোঁতে মই কি কৰিম? আগৰখিনিহে আমি কৰিছিলোঁ। আমি কোনখিনি কৰিছিলোঁ? ইতিমধ্যে এইখিনি কৰিছিলোঁ, ইয়াৰ এনচাৰো পালোঁ। এতিয়া পিছৰ চেণ্টেন্সটো ধৰি লওঁ। পিছৰটো কি আছে? My mother didn't bring them down from the shelf. He answers simply. এতিয়া আকৌ আগৰখিনি নালাগে, আমাৰ আগৰখিনি নাই বুলি ধৰি লোৱা, ঠিক আছে। আগৰখিনি নাই ধৰি লোৱা। এতিয়া my mother didn't bring them down from the shelf. He answers simply. এইটো সৰু হৈ থাকিলে,
এই সৰু হৈ থকা সেন্টেন্সটো আমি কি কৰিম আমি জানো যে ঊৰ্ধ্বকমৰ বাহিৰৰ যিখিনি আছে ৰিপৰ্টিং ক্লজ হেতুক আমি আগত আনিব লাগিব হি এনসাৰ্স সিম্পলি আৰু ইয়াত আৰু কোনো পৰিৱৰ্তন কৰাৰ প্ৰয়োজন নাই সিম্পলি তাৰপিছত my mother didn't bring them down from the shelf assertive sentence হয় গতিকে that conjunction আহিব আৰু my mother কি হৈ যাব my mother my জাতীয় বিলাক থাকিলে সাবজেক্ট হলে গুছি যায় my আছে সাবজেক্ট আছিল কোন হি গতিকে ইয়াত his mother হৈ যাব আৰু didn't bring them down from the shelf হেখিনি কে থাকিব কিয়নো ইয়াত ৰিপৰ্টিং ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত আছে ঠিক আছে এটো কেনেকৈ কৰিম আমি পিছত he answers simply that his mother didn't bring them down from the shelf এটা বুজি পালানে এই বাক্যটো আমি কেনেকৈ কৰিম নিশ্চয় বুজি পোৱাত অসুবিধা হোৱা নাই এতিয়া আমি যদি দুইটাই একেবাৰে চাও এটা চোৱা একেবাৰে চালে কি হৈ গল why aren't you wearing chappals I asked one boy my mother didn't bring them down from the shelf he answers simply so ইয়াক আমি I asked one boy why he isn't wearing chappals he answers simply that his mother didn't bring them down from the shelf এটো অবশ্যই দুটা সেন্টেন্স বেলেগ বেলেগ কে লিখিলে নহব ইয়াৰ পৰা আৰম্ভ কৰিব লাগিব কোৰ পৰা আৰম্ভ কৰিব লাগিব ইয়াৰ পৰা আকৌ এই সেন্টেন্সটো আৰম্ভ কৰিব লাগিব এটো আমি পিছৰ স্লাইডত বুজাম ইয়াত প্ৰথমে তোমালোকক ভয় খোৱাটো যে সেন্টেন্স দেখিলে যে ভয় লাগে নেৰেশনৰ সেন্টেন্স বিলাক দেখিলে যে ভয় লাগে ভয় নকৰিবৰ কাৰণে এই প্যাটাৰ্নটো প্ৰথমে কৈ লৈছো তাৰ পিছত সেকেন্ড সেন্টেন্সটো চাও one day Mukesh told me that he would be a motor mechanic and leave Firozabad ইয়াতো সব ফুল স্টপ আছে the full stop আছে মানে আমি পিছৰখিনি না লাগে তেতিয়া ফুল স্টপ লগি আগত কৈ লম এখিনি নাই বুলি ধৰা আকৌ এইটো কিন্তু ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিব দিয়া নাই ইয়াত দিছে ইনডাইৰেক্টৰ পৰা ডাইৰেক্ট কৰিব লাগিব সো ইনডাইৰেক্টৰ পৰা ডাইৰেক্ট কৰোতে আমাৰ হেতুটো আগত পাই আহিছে ইমান অসুবিধা নাই so one day Mukesh told me that he would be a motor mechanic and leave Firozabad এইখিনি নিশ্চয় তোমালোকে কৰিব পাৰিবা নহয় জানো এখিনি হৈছে one day Mukesh said to me তাৰপিছত that আছে that টো নাইকিয়া হ'ব ইয়াত কমৰ্ধকম হৈ I will be a motor mechanic and leave Firozabad ইয়ালৈকে বুজি পালা এই সেন্টেন্সটো নিশ্চয় কৰিব পাৰিবা তোমালোকে সৰু সেন্টেন্স হয় তাৰ পিছৰ যেটো আছে সেইটো আৰু সৰু এতিয়া আমি হেতু কৰি দিও এতিয়া আমি আগৰখিনি কালাৰ কৰি দিও এবাৰ এইখিনি কালাৰ কৰি দিও এইখিনি নাই বুলি ধৰা নাই জানো এটা পিছৰখিনি লিখিতে আৰু সৰু হৈ যাব কি হল I asked him if he knew anything about cars so ইয়াক আমি এনেকৈ কৰি দিম I said to him do you know anything about cars তুমি কাৰ সম্পৰ্কে কিবা জানানে হৈ গল এই যে সৰু কৰি লোৱাটোৱে হৈছে একমাত্ৰ টিপ যেটো তোমালোকে দীঘলীয়া সেন্টেন্স বিলাক অতি সহজতে নেৰেশন কৰিব পাৰিবা বুজি পালা এইটো আসলে আমাৰ টিপস যেটো দীঘলীয়া সেন্টেন্স বিলাক ভয় নকৰাকৈ আমি সৰু কৰি লৈ নেৰেশন কৰিব পাৰো ঠিক আছে এই সেন্টেন্স কেইটাকে আকৌ একেলগে কৰিম আমি নেক্সট স্লাইডটো চাওচোন ইয়াত চোৱা হি একেখিনি 2013 চনৰ খিনি লোৱা হৈছে why aren't you wearing chappals I asked one boy my mother didn't bring them down from the shelf he answers simply এবাৰ তাৰ এনসাৰটো এনেকৈ লিখিব লাগিব তেতিয়া ইয়াৰ পৰা আমি তলত লিখি দিছিলো কিন্তু এবাৰ তেনেকৈ নহয় আসলতে এনেকৈ লিখিব লাগে দুই নম্বৰ সেন্টেন্সটো তেনেকৈ আছিল one day Mukesh told me that he would be a motor mechanic and leave Firozabad I asked him if he knew anything about cars ঠিক আছে এটা আছিল সেন্টেন্স কোৱেশ্চন আসলতে ইনডাইৰেক্টত আছে ডাইৰেক্ট কৰিব লাগে ডাইৰেক্ট কৰোতে আমি এনেকৈ কৰি দিছো one day Mukesh said to me I will be a motor mechanic and leave Firozabad I said to him do you know anything about cars ঠিক আছে এই স্লাইডটোৰ বিশেষ বুজাবলগীয়া একো নাই আমি নেক্সট স্লাইডটোলৈ গুছি যাম এবাৰ আমি 2014 চনত অহা প্ৰশ্ন চাম 2014 চনত আছিল the lady said to the salesman what is the price of the Barbie doll the salesman said to her it is a bit expensive but I can give it to you at a 20% discount ইয়াত চোৱা ইয়াৰ কিন্তু এই যে ফুল স্টপটো ক'ত আছে ইয়াত আমি ইয়াত ফুল স্টপটো ইয়াতে থব লাগিব এইটো ফুল স্টপ বুলি থব লাগিব বুজি পালানে কিয়নো তাৰ পিছত এইটো ফুল স্টপ সব ঊৰ্ধ্বকমৰ ভিতৰতে আছে
ঊৰ্ধ্বকমাৰ ইয়াত আৰম্ভ ইয়াত শেষ হৈছে গতিকে ঊৰ্ধ্বকমাৰ ভিতৰত যদি ফুল ষ্টপ থাকে সেইটোত আমি বাক্যটো শেষ বুলি ধৰিব নোৱাৰো ঠিক আছে গতিকে যদি আমি নাইকিয়া কৰো তেতিয়াহলে পিছৰ এইখিনি গোটেইখিনি নাইকিয়া কৰিব লাগিব আগৰখিনি ঠিকই ৰাখিব লাগিব ঠিক আছে so the lady said to the salesman ওপৰটো এটো মই নিলো the lady said to the salesman what is the price of the Barbie doll so Barbie doll টোৰ price কি the lady asked the salesman what the price of the baby doll was ঠিক আছে the lady asked the salesman what the price of the baby doll was full stop হৈ গল তাৰ পিছৰখিনি ইয়াত আকৌ এখিনি the salesman said to her it is a bit expensive but I can give it to you at a 20% discount so ইয়াত আমি বেলেগকে দেখুৱা নাছিলো কিয়নো কেনেকৈ ভাগ কৰি দেখুৱা হয় প্ৰথম স্লাইডটো দিছিলো সেইকাৰণে ইয়াত ভাগ কৰি দিয়া নাই so পিছৰখিনি চোৱা এইখিনি যদি আমি নাইকিয়া কৰো এইবাৰ তেতিয়াহলে কি হ'ব the salesman said to her the salesman replied yet assertive sentence হয় এখানে that আহি গল replied that it was a bit expensive tense পরিবর্তন মতে it is থাকিলে তো it was হ'ব মানে present থাকিলে past লৈ গুছি যায় so it is a big expensive but he could can আছে can থাকিলে could হ'ব কিয়নো ইয়াত said আছে মানে এটো past আছিল reporting verb past থাকাৰ লগে লগে ইয়াত tense ফলনি হৈ গৈ থাকে so was a bit expensive but he could give it to her at a 20% discount বুজি পালা নিশ্চয় বুজি পাইছানে নেৰেশনটো বুজি পাবলৈ অকমান দিগদাৰ হ'ব পাৰে আগৰখিনি যদি ভালকে ক্লিয়াৰ না থাকে তেতিয়াহলে কিন্তু নেৰেশন বুজি পাবলৈ অকন দিগদাৰ হয় যাতে ভালকে বুজি পোৱা তাৰ কাৰণে মই এটাকে লাহে লাহে বুজাই দিবলৈ যত্ন কৰি আছো নেক্সট কোৱেশ্চনটো চাওক 2014 চনত আৰু এটা মানে দুটা আহে প্ৰতি বছৰে নেৰেশন কিন্তু দুটাকে আহে আৰু দুইটাই কম্পালসৰি কৰিব লাগে ইয়াৰ অপচন নাথাকে 2 মাৰ্ক কে যেহেতু থাকে আৰু এটা কথা কৈ দিও তোমালোকক যে গুটেখিনি যেনিবা তোমালোকে ভাবিলা যে বহুত দীঘলে হৈ গল নোৱাৰিম বা শুদ্ধ নহব পাৰে সেইকাৰণে এৰি থৈ নাহিবা যদি এটা পাৰ্টটো জানা তেতিয়াহলে সেইখিনিকে কৰি থৈ আহিবা 1 মাৰ্ক পাবা পাৰ্শিয়াল মাৰ্ক বিলাক কিন্তু ইয়াত দিয়া হয় সো এটা কৰিলে 1 মাৰ্ক পাবা ইয়াত দুটা পাৰ্ট থাকে এটা কৰিলেও 1 মাৰ্ক পাবা শুদ্ধ হলে দুইটা কৰিবা আসলতে দুইটা কৰিব লাগে কিন্তু যদি কিবা কাৰণত দুইটা পৰা নাই বলে এটা পাৰিম তথাপি এই থৈ নাহিবা তাত মাৰ্ক পায় হেতুকে বুজাব কব বিচাৰিছো so second to হৈছে one day Mohan told me that he would become a doctor and leave Assam I asked him if he knew anything about medicines so এই sentence to মন কৰিছানে ই আগত যে আমি এটা sentence পাইছিলো one day Mukesh told me that he would become a motor mechanic and leave Firozabad I asked him if he knew anything about cars বুলি আছিল আৰু হেতুকে হেই সেন্টেন্সটোৰে আলম লৈ ইয়াত অকমান বেলেগ মুকেশ টু মোহন বনাই দিলে ডক্টৰ মোটৰ মেকানিক ডক্টৰ বনালে ফিৰোজাবাদ আসাম বনালে আৰু কাৰৰ জেগাত মেডিসিন বনালে এই টেক্সচুৱেল টেক্সৰ লগত মিলাই কেতিয়াবা অকমান হালখলনি কৰি পৰীক্ষা দিব পাৰে এটো বুজি পালা এনেকে দিব পাৰে এটোক আমি কৰোতে সহজ উপায় হৈছে এখিনি নাইকিয়া কৰো প্ৰথমে পোষ্টপ লগে ৰাখিম ঠিক আছে so one day Mohan told me that he would become a motor mechanic and leave Assam so your answer কি হ'ব one day Mohan said to me I will become a motor mechanic and leave Assam এখিনি আমাৰ উদ্ধকমাৰ ভিতৰত লিখিব লাগিব কাৰণ এটো ডাইৰেক্ট কৰি আছো তাৰছত I said to him পিছৰখিনি যেতিয়া কৰিম আমি তেতিয়া পাম যে I said to him do you know anything about medicines আগত আসলে do you know anything about cars ইয়াত হল do you know anything about medicines ঠিক আছে 2015 চনত অহা খিনি এতিয়া আলোচনা কৰো where do you go every Sunday I asked the girl she replied I go to the church ইমান দীঘলীয়া নহয় তাতটো আকৌ যদি আমি হি শর্টনিং ট্রিকটো ব্যবহার করো শর্টনিং মানে শর্ট কৰি লোৱাটো তেতিয়ালে আৰু বেছি সহজ হৈ যাব এটো একেবাৰে সহজ হৈ সৰু হৈ থাকিলে where do you go every Sunday I asked the girl so your answer was I said to the girl
I asked the girl where she কি হ'ব ইউ আছিলে ইউটো কলৈ যাব সাবজেক্ট লৈ যাব ইউ জাতীয়টো সাবজেক্ট লৈ নাযায় দেই অবজেক্ট লৈ যাব হয়নে গতিকে দ্য গাৰ্ল হৈ গ'ল তো where she goes every Sunday goes নহ'ব কাৰণ ইয়াত asked আছে কি হ'ব আমি চাই লওঁ I asked the girl where she goes every Sunday every Sunday আছে নহয় habitual action বিলাক আমি কি কৰিব পাৰোঁ সেইখিনি টেন্স পৰিৱৰ্তন নকৰাকে লিখিব পাৰোঁ তাৰ পিছৰখিনি আমি চাওঁ পিছৰখিনিত দিছে কি she replied I go to the church she replied that she goes to the church so ইয়াতো চোৱা তোমালোকে এই কথাটো মন কৰিছানে ইয়াত কিন্তু ৰিপ্লাইড আছে past form কিন্তু তথাপি ইয়াত goes লিখিছে ইয়াত asked আছে তথাপি ইয়াত goes লিখিছে কিয়নো যেতিয়া habitual action নাইবা universal truth হয় তেনে ক্ষেত্ৰবিলাকত আমি ৰিপৰ্টিং ভাৰ্বটো যদিও past formত থাকে তথাপি আমি তাক টেন্সৰ সলনি নকৰাকৈ কৰিব পাৰোঁ ঠিক আছে সেইটো নিয়ম ইয়াত এপ্লাই কৰি ইয়াত আমি সদায় যোৱা I go to the church আৰু ইয়াত সুধিছিল every Sunday প্ৰতি সানডে তুমি কলৈ যোৱা সেইকাৰণে ইয়াত আমি প্ৰেজেন্ট ফৰ্ম ব্যৱহাৰ কৰিব পাৰিলো বুজি পালা এইটো কেলে হ'ল নিশ্চয় বুজি পাইছা চাগে যদি বুজি পাইছা তেতিয়াহ'লে আমি নেক্সটটো আলোচনা কৰোঁ নেক্সটটো আছিলে নাইবা এই সেন্টেন্সটোক আমি আৰু ধৰণৰ কৰিব পাৰোঁ সেইটো কৈছো এনেকৈ কৰিব পাৰোঁ বুলিহে কৈছিলো নহয় জানো এনেকৈ কৰিব পাৰোঁ নাইবা এনেকৈ কৰিব পাৰোঁ I asked the girl where she went every Sunday she replied that she went to the church এনেকৈও লিখিব পাৰা এইটো কোনো এটা নহয় যিকোনো এটা লিখিলে হ'ল দুইটাই শুদ্ধ ইয়াত মানে এই টেন্সৰ পৰিৱৰ্তন কৰি যদি দিয়া তথাপিও হ'ব কিন্তু সেইটো ইয়াত ক'ব বিচাৰিছো নেক্সট আছিল the teacher asked Rumi if she had read the Bible she replied that she hadn't so ইয়াতো আমি shortening trick to ব্যৱহাৰ কৰোঁ shortening trick ব্যৱহাৰ কৰাৰ লগে লগে এটা আহি গ'ল the teachers said to Rumi have you read the Bible তাৰ পিছৰখিনি লিখিম পিছৰখিনি কৰোঁতে আমাৰ কি হৈ গ'ল she replied no I haven't সহজেই হয় ইমান কঠিন কিন্তু নহয় যদি তোমালোকে অকণ ভালকে মন দিছা তেতিয়াহ'লে চোৱা ইমান কঠিনো নহয় নেশ্যনেল নিয়ম আগৰখিনি যদি জানা তেতিয়াহ'লে ইয়াৰ ইমান কঠিন যেন নালাগিব আৰু ইমান কঠিন নহয়ও ঠিক আছে সো 2016 চনত অহা প্ৰশ্নটো দুটা আমি লৈ লওঁ সেইটো একে পদ্ধতিৰে কৰিম so how long do you have to wait for your train the woman asked me about an hour I replied so ইয়াক যদি আমি সেই কি কৰো shortening trick ব্যৱহাৰ কৰো তেতিয়াহ'লে ইয়াত কোনখিনি এই তলৰ এইখিনিহে short কৰিব লাগিব মাত্ৰ বাকিখিনি এনে থাকিব so ইয়াক যদি আমি short কৰিম how long do you have to wait for your train the woman asked me কি কৰিম এই যে পিছৰখিনি আছে the woman asked me এইখিনি আমি আগত আনিব লাগিব আমি জানোই হয় নহয় the woman asked me তাৰপিছত এটো যেহেতু ইন্টাৰগেটিভ সেন্টেন্স হয় আৰু ইন্টাৰগেটিভ সেন্টেন্স ws কোৱেশ্চন ওয়াৰ্ড আছে how আছে গতি আমি how ৰে কনজেক্ট কৰিব পাৰিম বাক্য দুটা the woman asked me how long yet asked আছিলে past formত আছিলে হেকানে how long youtube কি হৈ যাব youtube হৈ যাব me মানে I হৈ যাব so subject object হতে যাব so how long I had to wait have to had হৈ যাব কাৰণ past হ'ব I had to wait for my train so your train you জাতীয় বিলাক object লৈ যায় গতি ই objectত me বহি আছো গতিকে এটো কাৰ ট্ৰেইন হৈ যাব my train হ'ব হয়নে এখানে প্ৰথমখিনি বুজি পালা the woman asked me how long I had to wait for my train ঠিক আছে তাৰ পিছত এখানে লিখাৰ পিছত আমি কি কৰিম এই যে পিছৰটো আছে হেতু লৈ লও about an hour I replied so I replied to আগলৈ লৈ যাম আমি I replied এটো assertive sentence থকাৰ কাৰণে আমি that ব্যৱহাৰ কৰিম I replied that I had to wait for an hour এটো ফুল সেন্টেন্স আমি লিখি দিব লাগিব চাওচোন আনসারটো the woman asked me how long I had to wait for my train I replied that I had to wait for an hour
ঠিক আছে বুজি পালা মই ভাবো নিশ্চয় তোমালোকে এটো বুজি পাইছা এনেকে আমি ছুটি ছুটি কৰিম আৰু তোমালোকে প্ৰেক্টিস কৰি থাকোতে হি ছুটি নিয়মটো কৰি ব্যৱহাৰ কৰিবা পৰীক্ষাটো পিছত বেলেগ বেলেগ ভাঙি ভাঙি এনেকে ৰং দি দেখাব নোৱাৰিবা মনে মনে ধৰি লৈ বেলেগ বেলেগ কৰি লবা সৰু কৰি লবা ঠিক আছে তাৰ পিছৰ কথাটো পৰীক্ষাত ইম্পৰ্টেন্ট হৈছে তোমালোকে নিশ্চয় ইয়াত মন কৰিছা যে এটা যদি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰিব দিয়ে তেতিয়াহলে ইটো ইনডাইৰেক্টৰ পৰা ডাইৰেক্ট কৰিব দিয়ে হয়নে গতিকে দুই ধৰণে তোমালোকে প্ৰেক্টিস কৰিবা প্ৰেক্টিস কৰি চাব লাগিব আৰু খুব বেছি দেখা যায় ইন্টাৰোগেটিভ সেন্টেন্স বিলাক পৰীক্ষাত দিয়া খুব বেছি দেখা যায় ইয়াত এ নম্বৰটোত এটা কিন্তু ইন্টাৰোগেটিভ আছে প্ৰথমটো তাৰ পিছৰটোহে অ্যাসাৰ্টিভ আছে ঠিক আছে এই কথাখিনি মন কৰি মানে প্ৰেক্টিস করতে যদি টিকখিনি গম পোৱা কেনে ধৰণৰ প্ৰশ্ন আহে ইন্টাৰোগেটিভ নে অ্যাসাৰ্টিভ নে কি আহে সেইবিলাক যদি বেছিকৈ জানি লোৱা ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কেটা আহে এইখিনি কথাখিনি যদি আমি ভালকে জানি লওঁ তেতিয়াহলে প্ৰিপাৰেচন কৰাত সুবিধা হয় ঠিক আছে আমি নেক্সট কোৱেশ্চনটো চাই লওঁ I asked Ranjan where Nina lived. So Ranjan replied regretfully that she didn't know. So yet first of yet ase pisor khini amar adira ki kom short korisu. So I asked Ranjan where Nina lived. I said to Ranjan, where does Nina live? Ani kam likhibo paro hani I said to Ranjan, where does Nina live? Tar pisor khini ami jeti anim pisor ki ase Ranjan replied regretfully that he didn't know. Ranjan said sorry I do not know. Enekwe ami ei bakyo bilak narration koribo parim tomaloke nishoy yak buji paisa aru 2016 sonলৈকে হে আজি হৈছে 17 18 19 20 চাৰিটা চনৰ কাইলৈ আমি আলোচনা কৰিম গতিকে কাইলৈৰ আগতে মোক জনাবা যে কিবা যদি এইখিনিত বুজি পাবলৈ থাকি গৈছে নাবে একেবাৰে কিবা বুজি নোপোৱা যদি আছে এই ক্লাছটোৰ শেষত মোক কমেন্ট কৰি জনাবা তেতিয়াহলে পৰৱৰ্তী ক্লাছত সেই কথাখিনি আলোচনা কৰিবলৈ সুবিধা হ'ব ঠিক আছে আজিলৈ তেতিয়াহলে এৰো ক্লাছটো হ'ব দিয়া